ধনখিৰি নৈ পাৰৰ এখনি ঐতিহাসিক চহৰ গোলাঘাট জিলাৰ, বাণিজ্যিক চহৰ গোলাঘাট জিলাৰ এখন গাঁও, সেইখন হৈছে কাঠকটীয়া গাঁও। গোলাঘাট নগৰৰ পৰা প্ৰায় 4 কিলোমিটাৰ নিলগত থকা গাঁওখনৰ এজন সুনিপুণ প্ৰতিভাৱান চিত্ৰশিল্পী, যাৰ কেৱল হাতৰ পৰশতে প্ৰাণ পোৱা নহয়, তেওঁৰ বিভিন্ন অংগৰে দাঁতেৰেও অংকন কৰি তেওঁৰ এখন সুন্দৰ, সৰ্বাংগ সুন্দৰ চিত্ৰ অংকন কৰিব পাৰে। মহামহা মণিষীৰ চিত্ৰ অংকনৰ জৰিয়তে তেখেতে অভূতপূৰ্ব অৱদান আগবঢ়াই আহিছে চিত্ৰ জগতলৈ। চাওঁ হওক আজি আমাৰ বিশেষ প্ৰতিবেদন। গোলাঘাটৰ এজন প্ৰতিভাৱান চিত্ৰশিল্পী, সুকুমাৰী কলাৰ ভিতৰত অন্যতম এক কলা হ'ল চিত্ৰকলা। মধ্যযুগত অসমৰ চিত্ৰকলাক এক সুকীয়া নিদৰ্শন হিচাপে স্বীকৃতি দিয়া এই শিল্পকলা বৰ্তমান সময়ৰ এক গুৰুত্বপূৰ্ণ আৰু চৰ্চিত বিষয়। গোলাঘাটৰ এজন অতি প্ৰতিভাৱান সুনিপুণ চিত্ৰশিল্পী, যাৰ হাতৰ পৰশত প্ৰাণ পাই উঠে জীৱন্ত যেন লগা একো দুখনকৈ ছবি। অনন্য সুক্ৰিয়া প্ৰতিভাৰে উজ্বলি উঠিবলৈ সক্ষম হোৱা গোলাঘাটৰ কাকতীয়া গাঁৱৰ প্ৰতিভাৱান যুৱক পুলক গগৈ, বিভিন্ন প্ৰতিভা আৰু ন ন কৌশলেৰে বহুতো চিত্ৰ অংকন কৰি বিভিন্ন সময়ত প্ৰতিভাৰে উজ্বলি উঠিবলৈ সক্ষম হৈছে। তেওঁ কেৱল হাতেৰে অংকন কৰি নহয়, নিজা দাঁতৰ জৰিয়তে চিত্ৰ উলিয়াব পাৰে মহান মণিষীৰ একো দুখন ফুল। অনন্য প্ৰতিভাৰ অধিকাৰীয়ে চিত্ৰশিল্পীগৰাকীয়ে একেলগে তেওঁ শৰীৰৰ মুখ, হাত, ভৰি, কিলাকুটি আৰু মূৰেৰেও অংকন কৰি উলিয়াব পাৰে বিভিন্ন ধৰণৰ চিত্ৰ। বিভিন্ন কৌশলৰ জৰিয়তে তেওঁ এনেকুৱা জীৱিত গছত ৰং অধিকাৰে অংকন কৰি চিত্ৰ বস্তুৰে আকৰ্ষিত কৰি তোলে। অতি কম বয়সৰ পৰা পুলক গগৈয়ে একান্ত নিজা প্ৰচেষ্টাৰে আৰু কৰ্মদক্ষতাৰে চিত্ৰ জগতৰ মাজত আগবাঢ়ি গৈছে। এই চিত্ৰকলাৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত বিশাৰদৰ দৰে দীৰ্ঘি লাভ কৰি আহিছে তেওঁ। বৰ্তমানেও তেওঁ উঠি অহা নৱপ্ৰজন্ম চিত্ৰকলা জগতখনক চিনাকি কৰি দিয়াৰ উপৰিও আকৰ্ষিত কৰি তুলিছে এই বিষয়ে। চিত্ৰকলা বিষয়টো তেওঁ বিভিন্ন সময়ত প্ৰশিক্ষণ প্ৰদান কৰি আহিছে। গোলাঘাটৰ পৰা প্ৰাণ প্ৰতিবেদন লোকেল। হয় নমস্কাৰ, মই পুলক গগৈ। মই সৰুৰ পৰা ছবিৰ লগত জড়িত হৈ আছোঁ। যেতিয়াৰ পৰা ছবি অঁকা দেখিছোঁ বেলেগে, চিত্ৰশিল্পীয়ে যেতিয়া অঁকা দেখিছোঁ, তেতিয়া মই অনুপ্ৰাণিত হৈছিলোঁ। যেতিয়া ক'ৰবালৈ যাওঁতে, ৰাস্তাই হওক বা অন্য যিকোনো স্থানত হওক, যেতিয়া ছবি অংকন কৰি থাকে, তেতিয়া মই মানে সেই সময়ত সেই মানে কাষলৈ গৈছিলোঁ আৰু সেই কাষতে অলপ সময় ৰৈ পেলাই চাইছিলোঁ যে কেনেধৰণে ছবি অংকন কৰে। মই যদি তেনেকৈ ছবি অংকন কৰিব পাৰিলোহেঁতেন বা যদি মোৰ সৌভাগ্য হ'লে তেনেকৈ ছবি অংকন কৰিব পৰা, আৰু মই তেনেকৈ সদায় চেষ্টা কৰি আহিছিলোঁ যে ময়ো এদিন এনেকৈ চিত্ৰশিল্পী হ'ম। আৰু সেই আচলতে সেই প্ৰেৰণাতে চেষ্টা কৰি গৈছোঁ আৰু আজিও চেষ্টা কৰিয়ে গৈছোঁ। আৰু শিকিব লগা বহুত আছে অনাগত দিনত, আৰু ন ন উদ্যমেৰে কাম কৰি যাম। হয়, মই প্ৰশিক্ষণ তেনেকৈ লোৱা নাছিলোঁ প্ৰথম অৱস্থাত। প্ৰথম অৱস্থাত মই নিজেই সৰুৰে পৰা ছবি অংকন কৰিছিলোঁ। তাৰপিছত মই প্ৰশিক্ষণ ল'লোঁগৈ, আৰু যিহেতু চাৰ্টিফিকেটৰ প্ৰয়োজন হয় বিভিন্ন অনুষ্ঠানৰ লগত জড়িত হ'বৰ বাবে, সেয়েহে মই এক্সাম দি, পৰীক্ষাসমূহ দি মই এতিয়া ছবিৰ ওপৰত বিশাৰদ লৈ ল'লোঁ।
মই ভৰিৰে অংকন কৰোঁ, মুখেৰে অংকন কৰোঁ, কিলাকতিৰে অংকন কৰোঁ, হাতেৰে অংকন কৰোঁ, তেনেকৈ প্ৰচেষ্টা চলাই গৈছোঁ আৰু। আমাৰ বিদ্যালয় মুঠ তিনিখন, এখন স্কুলত আপোনাৰ প্ৰায় 300 ওচৰাওচৰি আছে, এখনত আছে 90 ওচৰাওচৰি, আৰু এখন কলেজ, তাতো মানে বহুসংখ্যক ল'ৰা ছোৱালী প্ৰশিক্ষণ লৈ আছে। ভূপেন হাজৰিকা, মহাত্মা গান্ধী, তাৰপিছত জুবিন গাৰ্গ, অংগৰাগ পাপন মহন্ত, আৰু বহু শিল্পীৰ ছবি অংকন কৰিছোঁ। মই পাপন দাক লগ পাইছিলোঁ, তাৰপিছত জুবিন দাক লগ পাইছোঁ, সেয়াই হয় হয়, তেখেতে ভাল পাইছে, এইখিনি আৰু। আচলতে ওলাই আহিব লাগে যিখিনি চিত্ৰশিল্পৰ লগত জড়িত বা যি ভাল পায় ছবিৰ প্ৰতি, সিহঁতি ওলাই আহক, নিজে কাম কৰক সুন্দৰ সুন্দৰ। আজিকালি যি দেখিছোঁ যে চৰকাৰী চাকৰিৰ প্ৰতি মানুহৰ দুৰ্বলতা বেছি, সকলো চৰকাৰী চাকৰিৰ প্ৰতি আগবাঢ়ি যায়। মই ভাবোঁ নিজৰ যদি কৰ্মদক্ষতাই যদি আগুৱাই যাব পাৰে তেনেহ'লে নিশ্চয় সফলতা আহিব। হয়, আচলতে মই এতিয়ালৈকে অনুভৱ কৰা নাই, কাৰণ মই যিখিনি চেষ্টা কৰিছোঁ সেই হিচাপে মই সফলতা লাভ কৰিছোঁ।